বিৰোধীৰ পিছত স্বাগতম জনাইছোঁ প্ৰাইম ডিবেট আস্থাহীনতাত কংগ্ৰেছ ভোটাৰতকৈ বিধায়কৰ আস্থাহীনতা বেছি আমি আলোচনা কৰি আছিলোঁ ভাস্কৰ বৰুৱা ডাঙৰীয়া মই ইয়াতকে বহুতবাৰ আমাৰ এই মাইনৰিটিৰ কথাটো ওলাইছে কিন্তু এটা কথা মই মোৰ নিজৰ এইটো ব্যক্তিগত মোৰ অভিমত মই এইটো মই মই বিশ্বাস কৰোঁ যে যিটো মাইনৰিটিৰ যিটো স্বাৰ্থ যিটো চেকুলাৰ এটা দলৰ লগত মাইনৰিটি সদায় থকাটো তেওঁলোকে প্ৰিফাৰ কৰে কাৰণ কেতিয়াও তেওঁলোকে অন্য এটা দলত কেতিয়াও নাযায় এতিয়া ইয়াত সেইকাৰণে অনাগত ইলেকশ্যনবিলাক আপোনালোকে চেকুলাৰ বুলি অন্য আপোনালোকৰ নিজৰ কথা মই আমি নিজক কংগ্ৰেছক কাৰণ আমিতো চেকুলাৰ দল গতিকে আমি আৰু সেইকাৰণে আমি প্ৰত্যেক ধৰ্মৰ আমি ৰক্ষা কৰাটো কংগ্ৰেছৰ সেইটো দায়িত্ব আৰু দেশখন তেনেকৈ ধৰণে স্বাধীন হৈ আৰু সংবিধানখন তেনেকৈ হ'ল এতিয়া অনাগত ইলেকশ্যনবিলাকত মোৰ নিজৰ এটা অনুভৱ যদি আমাৰ মাইনৰিটিসকলে সঁচাকৈয়ে যদি তেওঁলোকে চিন্তা কৰি চায় আৰু তেওঁলোকৰ মাজত যেতিয়া আমি যাওঁ মইতো কওঁৱেই যে সদায় তেওঁলোকক এইটোৱে কওঁ যে আপোনালোকে কংগ্ৰেছক লগত আপোনালোক থাকক দিনে দিনে আপোনালোকৰ নাম্বাৰ আপোনালোকে বঢ়াওক কাৰণ গভৰ্ণমেণ্ট ফৰ্ম কৰিব সদায় কংগ্ৰেছে আৰু গভৰ্ণমেণ্ট যেতিয়া কংগ্ৰেছে ফৰ্ম কৰিব তেতিয়া মাইনৰিটিৰ ফালৰ পৰাই মিনিষ্টাৰবিলাকো হ'ব তেতিয়া মাইনৰিটিৰ স্বাৰ্থ পূৰণৰ কাৰণে কংগ্ৰেছ অহাটো অতিকৈ জৰুৰী আৰু কংগ্ৰেছক হৰুৱাই আপোনালোকে মাইনৰিটিৰ হৈ কাম কৰিব মাইনৰিটি পাৰ্টি হৈ যাব তেতিয়া মাইনৰিটি পাৰ্টি নহকিলে মাইনৰিটি যদি মিনিষ্টাৰ বেছি দিয়ে মাইনৰিটিৰ কাৰণে যদি কাম কৰে হিন্দুৰ ভোটত জিকি আহিছোঁ মইতো হিন্দুৰ ভোটত জিকি আহিছোঁ নহয় কিন্তু আমাৰ এইটো ধৰ্মনিৰপেক্ষ দল হিচাপে আমি প্ৰত্যেক ধৰ্মক আমি সন্মান সেইটো আমি কৰিব লাগিব কাৰণ আমাৰ নীতি আদৰ্শ হৈছে ভাৰতখন একত্ৰিত কৰি ৰখা অসমখন একত্ৰিত কৰি ৰখা সমাজখন একত্ৰিত কৰি ৰখা আমাৰ চাউলুং চুকাফাৰ যি নীতি গুৰুজনৰ যি নীতি আমাৰ সংবিধানৰ যি নীতি এই তিনিওটা একেই গতিকে আমি কংগ্ৰেছে কেতিয়াও আমি কোনো ধৰ্মৰ ফালে আমি ইনক্লাইন হৈ আমি কাম কৰিব আমি নোৱাৰোঁ কেতিয়াও আমি মাইনৰিটিৰ ফালে ইনক্লাইন হৈ আমি কাম কৰিব নোৱাৰোঁ কিন্তু তেওঁলোকৰ সুৰক্ষা দিয়াটো আমাৰ কংগ্ৰেছৰ প্ৰধান দায়িত্ব আৰু সেইকাৰণে মই ভাবোঁ অনাগত সময়ত আমাৰ সকলো মাইনৰিটিয়ে একত্ৰিত হৈ কংগ্ৰেছে যাতে গভৰ্ণমেণ্ট ফৰ্ম কৰিব পাৰে কিন্তু কংগ্ৰেছৰ 60 বছৰীয়া শাসনকালত 52,000 সাম্প্ৰদায়িক সংঘৰ্ষ হৈছে তাত সবতছে বেছি মৰিছে মাইনৰিটি কংগ্ৰেছৰ অসমৰ শাসনকালত দিনৰ পোহৰত সুস্থ মগজুৰে কেইবা হাজাৰ মাইনৰিটি হত্যা কৰা হৈছে কংগ্ৰেছ আছিলে কংগ্ৰেছৰ এই 15 বছৰীয়া শাসনকালত PTC জ্বলিল ওদালগুৰি জ্বলিল বাছবাৰী জ্বলিল এইবিলাক গোটেই জ্বলিল এফালৰ পৰা জ্বলিল দিনৰ পোহৰত গুলিয়াই গুলিয়াই হত্যা কৰা হ'ল কেইটা শাস্তি দিলে আপোনালোকে সেই সময়ত হিতেশ শইকীয়া চৰকাৰৰ দিনত 600-650 ওপৰত কেছ ৰেজিষ্টাৰ হ'ল কেইজনক আপোনালোকে এৰেষ্ট কৰিছিলে সেই সময়ত নেলিৰ বা হেৰি কি বুলি কয় তিৰাকীৰ সেই ভুক্তভোগীসকলক কি বুলি কয় কম্পেনচেশ্যনৰ নামত কেইটকা দিছিলে তেওঁলোকৰ পৰিয়ালক ন্যায় কি কৰিলে আপোনালোকে ন্যায় যাত্ৰা কৰি আছে গোটেই অসমখন খোজকাঢ়ি ঘূৰি আছে কাৰ পৰা ন্যায় বিচাৰিছে আৰু কি ন্যায় বিচাৰিছে যদি প্ৰকৃতকে ন্যায় বিচাৰিছে তেতিয়াহ'লে এইসকল ভুক্তভোগী যিসকলক হত্যা কৰা হ'ল যিসকল হত্যাৰ বলি হৈছিলে যিসকল প্ৰকৃত ভাৰতীয় আছিলে তেওঁলোকৰ পৰিয়ালৰ লগত ন্যায় কৰক না যদি ন্যায় কৰিবলগীয়া আছে আপোনালোকৰ চৰকাৰৰ একঘেয়ামীৰ কাৰণে যিসকলক ডিটেনশ্যন কেম্পত বন্দী কৰিছে ডি ভোটাৰৰ নামত আৰু যিসকলে দীঘলীয়া আইনী প্ৰক্ৰিয়া যুঁজেৰে আহি পেলাই আকৌ স্বদেশী প্ৰমাণিত হ'ল তেওঁলোকৰ জীৱনৰ পৰা যে 5-7 বছৰ কাটি লৈ গ'ল তেওঁলোকৰ কি বোলে আত্মহত্যা কৰিবৰ কাৰণে বাধ্য হ'ল তেওঁলোকক কম্পেনচেট কৰি পেলাই ন্যায় কৰক না এই ডিটেনশ্যন কেম্পডাল যে মাটিয়াত বনাই থৈ দিছে এছিয়াৰ ভিতৰত আটাইতকৈ ডাঙৰ ডিটেনশ্যন কেম্প কাক ৰাখিবৰ কাৰণে বনাইছে মাইনৰিটিক ৰাখিবৰ কাৰণে ন্যায় কৰিছে মাইনৰিটিৰ লগত সুৰক্ষা দিছে মাইনৰিটিক কেতিয়া দিছে আপোনালোকে কোনদিনা দিছে চৰ আজি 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 যে উচ্ছেদ হৈ আছে এই উচ্ছেদে আপোনালোকৰ দিনত এই 15 বছৰীয়া দিনত আপোনালোকেতো সমৰ্থন কৰি চৰকাৰ বনাইছিলে দিছিল নেকি চৰৰ মাটিৰ পত্তা চৰৰ মাটি জৰীপ হৈছিলে নেকি জনসংখ্যা অনুপাতে চাকৰিৰ কথা কৈছিলে দিছিলে নেকি কেতিয়া দিছিলে আপোনালোকে গতিকে মাইনৰিটিক আপোনালোকে সুৰক্ষা দিব বুলি নক'ব এতিয়া মাইনৰিটিৰ কথা কোৱাৰ পৰিৱৰ্তে মেজৰিটিৰ কথা কওক মেজৰিটি যদি আপোনালোকক আস্থাত লয় বিশ্বাসত লয় তেতিয়াহ'লে চৰকাৰ আহিব মাইনৰিটি আপোনালোকক আস্থাত বিশ্বাসত ল'লেও চৰকাৰ নাহে আপোনালোকক আজিকালি মই অনুভৱ কৰোঁ যে মাইনৰিটি বা চৰৰ কথা ওলালে এছেম্বলিটো মই দেখিছোঁ যে UDF আৰু আমাৰ কংগ্ৰেছৰ মাজত এক প্ৰকাৰৰ মানে যুদ্ধৰ নিচিনা মানে এক উত্তেজিত পৰিৱেশ হয় কিয়নো তেওঁলোকে এই ভোট বেংকটো কেনেকৈ নিজৰ পক্ষত ৰাখিব পাৰোঁ সেইটো লৈ চিন্তা কৰে নিশ্চয় কিন্তু মই যিটো মোৰ ৰাজনৈতিক মানে অভিজ্ঞতাৰে মই চাই আছোঁ যে বহুখিনি মাইনৰিটি মানুহ ইতিমধ্যে BJPত আহিছে আৰু এইবাৰ যিটো নিৰ্বাচন হ'ব 2024 যিটো নিৰ্বাচন হ'ব মোৰ যিটো ধাৰণা মাইনৰিটি মানুহে চাব আপোনালোকে ভোট মানে বুথ ৱাইজত আপোনালোকে তেতিয়া দেখিব যে মাইনৰিটি মানুহে আচলতে আমাক ভোট দিব
ভারতীয় জনতা পার্টিক এইবার আমাকে ভোট দিব আসলতে আমি যেটু ইয়াত আলোচনা করে আছো যে 2014 চনত আমার সরকার থাকা আহার পাছত আর ইয়াত আমি 2016 চনত আহার পাছত আজি আমার এন্টি ইনকামেসির কথা আহিব লাগিছিল আজি আমার সরকারে কেনেকৈ 2024 চনত প্রতিদ্বন্দ্বিতা করব এইবিলাক বিষয় আহিব লাগিছিল কিন্তু সেইটো নাহি বরঞ্চ কি হয়েছে এতিয়া যে কংগ্রেস কেনেকৈ মানে পতন হল বা কংগ্রেসের আজি আস্থা কিয় নিজের মাজত নোহা হল মই পাবলিক বা জনসাধারণের কথা তো নকলোয়ই আসলতে কি আছে যে এখন সরকারে যে যদিহে রাইজর মনোপুত কাম করে যদি রাইজে ভাবে যে এই সরকারখন আমার হয় আমার কথা শুনে আর আমার নিচিনা আমি যেটু বিচারছো সেটু কাম করে আর যখন রাজনৈতিক দলের নেতৃত্ব যদি সর্বোচ্চ জীবন যদি দলের কারণে রাইজর কারণে যদি দিয়ে তেনে ধরনের যদি ব্যক্তি যদি নেতৃত্ব থাকে তেতা স্বাভাবিক যে আমার বিরোধী থাকা বিলাকর পতন হওয়া তো মানে মই ভাবো এটু এটা স্বাভাবিক প্রক্রিয়া সেখানে আজি এনে পর্যায় পাইছে মই কেতিয়াবা চাও যে ইন্ডিয়া যেটু এলায়েন্স এটু মানে এনেকৈ চাখা এটা মানে পার্টি নিচিনা বা টকশো করা বা কি কয় পেপার প্রেস মিডিয়া এটা কিবাহে মই দেখিছো কিন্তু বিশেষ মিলি একত্রিত হয় তেওঁলোকে যে করবাত রাইজক সম্বোধন করেছে তেনেকুৱা আমি কতো দেখবলৈ পোৱা নাই তেওঁলোকৰ যেটো আগৰ পৰম্পৰা যে মানে মানে বিৰোধী হলেই যে সব কথাত বিৰোধ কৰিব লাগে সেই পৰম্পৰাটো তেওঁলোকে কিন্তু ৰাখিব গৈ আজি যে যুগ সলনি হৈছে আজিৰ যে ভোটাৰ নতুন আজি প্ৰজন্ম যে বিভিন্ন ধৰণে চিন্তা কৰে নতুন কথা চিন্তা কৰে যে সেই ধৰণৰ ট্ৰেডিচনেলি যে তেওঁলোকে মানে বিৰোধী মানে যে সকলো কথাত বিৰোধ কৰিব লাগে ৰামৰ যদি মন্দিৰ নিৰ্মাণ হৈ আছে বৃহৎ সংখ্যক মানুহে ৰামৰ ওপৰত আস্থা আছে তেনে এক বিষয়টো তেওঁলোকে এভয়েড কৰে বা বিভিন্ন মই আজি আপোনালোকক যদি কওঁ যে এই সকলো বিষয়বিলাক আছে যিটো নেকি বিৰোধী পক্ষৰ যিসকল ওপৰত বহি আছে তেওঁলোকে যদি ইয়াক দকৈ যদি ইয়াক বিশ্লেষণ নকৰে তেতিয়াহ'লে ভাৰতৰ গণতন্ত্ৰত আমি এনেকুৱা এখন দেখিবলৈ পাম যে বহুত বছৰ ধৰি 60 বছৰ ধৰি 50 বছৰ ধৰি শাসন কৰি থকা বৃহৎ ৰাজনৈতিক দল মানে তছ নছ হৈ যোৱা আমি বহুত সোনকালে দেখিবলৈ পাম গগৈ ডাঙৰীয়া হয় আসলে কংগ্রেস ক্ষমতার পর যান বার গেছে উভতিও আছে কিন্তু এবার কিছু দীঘলিয়া হল এবার কিছু দীঘলিয়া হল উভতি আছে জনতা দলের সরকার হয়েছে বাজপেয়ী সরকার হয়েছে বিভিন্ন সময় উভতি আছে ইয়াত চাও কংগ্রেস টু কংগ্রেস টু এই অবস্থার আসলে পূর্ব প্রায়শ্চিত্র কারণে এইবিলা হয়েছে তেওঁলোকে কম অন্যায় করা নাই অসমত এটা মই সেইখিনি সর্বিত সর্বন আকৌ নকৰো সেইখিনি বা খুচৰি নাথাকো কংগ্রেসের অন্য অবস্থা বেয়া হলেও মই এটা কথা আপনার মানুষ কোঁ মানুষের সাইকিটো কি হয়েছে মই কালি লাহরীঘাটর সরত গেছিল কিবা ব্যক্তিগত কাম এটা তাত চাব দিয়ে আমি সংখ্যালঘু বলে কোলগে মুসলমান মানুষ বলে কোলগে আমি কি ভাবো যে বহুত লড়ি আছে লড়ি সাংঘাতিক জন্ম দিছে লড়াবিলাক পড়া শুনা নাই মানুষবিলাক পড়া শুনা নাই ঘুরে ফুড়ে আর কংগ্রেসের বাদে ইউডিএফর বাদে বেলেগ নাই এই কথাটা কিন্তু আজিকালি নাই মই কালি সাংঘাতিক পরিবর্তন দেখি আইলো এতিয়া মুসলমান এলাকাবিলাক লড়িবিলাক সাংঘাতিক পড়া আরম্ভ করেছে পড়া শুনা করেছে সাংঘাতিক 91-92% পাই মেট্রিক পাস করা লাহরীঘাট সরত পাই আছো কারণ কি জানে নে কারণ হল মাননীয় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার নেতৃত্বাধীন এই সরকারখন অহার পর চাকরি বাকরিবিলাক খুব নিয়ারিকে দিছে যার মগজু আছে যিয়ে ভালকে পড়ি শুনি ইন্টারভিউ দিছে সি চাকরি পাইছে এই কথা আর শুনক পরিয়াল পরিকল্পনা ইউডিএফ বা আমি মানে কোনোবাই কংগ্রেসে তেওঁলোকক বুঝাব নালাগে নিজে নিজে অটোমেটিক পরিয়াল পরিকল্পনা হয়েছে দিয়ে আজি মই প্রত্যক্ষ দর্শী যাকালি মানে স্তম্ভিত শিক্ষিত কামত গেছে লড়িবিলাক পড়াত গেছে আর পরিয়াল পরিকল্পনা করেছে সেইটো হল এই সরকারখনের ভারতীয় জনতা পার্টির নেতৃত্বাধীন অসমৰ সরকার সরকার সময় পরিবর্তন সকলো মিলি নিজে কৈছে আগতে আমি থানা লগে আমাক মিয়া বলে দুই বেদ মারি পয়সা বিচারে আজিকালি দম আছে নাকি আমার পয়সা বিচারবলে মুখ্যমন্ত্রীক ফোন করিম এই কথা লাহরীঘাট সরর মুসলমান মানুষে কইছে মুখ্যমন্ত্রীর হোয়াটসঅ্যাপ নম্বরটো চারিওফালে যিকোনো মানুষে যে হোয়াটসঅ্যাপ এটা কই দিব পড়া অবস্থা আছে এতিয়া তেওঁলোকৰ বিধায়কে নহয় অঞ্চলবিলাকৰ সমষ্টিবিলাকৰ ইমান সাংঘাতিক ধৰণে কংগ্রেসৰ বিৰুদ্ধে মানুহবিলাক গুছি গৈছে গতিকে উপায় নাই কংগ্রেস দলটো কমল খাটা করে মই জাস্ট এটা সংযোগ করে দিই সরর আপনি যে কলে সরর মিয়া মানুষখিনি মুখ্যমন্ত্রী কিমান ভাল পায় ইমান কনফিডেন্স যে কিবা করলে মই মুখ্যমন্ত্রীক ডাইরেক্ট ফোন করব আপনি মুখ্যমন্ত্রী মহোদয়ক এটা রিকুয়েস্ট করবেন
কি মানুহখিনিক যাতে গালি নাপাৰে মিয়া মিয়া বুলি যাতে গালি নাপাৰে এইটো ৰিকুৱেষ্ট কৰিম আপোনাৰ ফালৰ পৰা কৰিম চাও মিয়া মিয়া হৰু হৰু কোন কোন ছাত্ৰ ছাত্ৰী আজিকালি মুখ্যমন্ত্ৰী কোলাতে অমলে দেই কথাটো হৈছে কি যে আজিৰ দিনত এটা বস্তু একদম অপেনলি ক'ব লাগে এতিয়া যেতিয়া ড্ৰাগছ আমাৰ গোটেই সমাজত যেতিয়া বৈপ পৰিছে একদম সেইটো সময়ত মুখ্যমন্ত্ৰী ডাঙৰীয়াই যেতিয়া এটা পদক্ষেপ লয় কিবা বেয়া কাম কৰিলে নেকি মুখ্যমন্ত্ৰীয়ে নিশ্চয় বেয়া কাম কৰা নাই আজি বাল্য বিবাহ কৰিব নালাগে এই কথাখিনি মুখ্যমন্ত্ৰী যেতিয়া কৈ থাকে আৰু যে মাইনৰিটি মানে বাল্য বিবাহ কৰিব নালাগে এই কথাখিনি মুখ্যমন্ত্ৰী কিবা বেয়া কৰিলে নেকি মুখ্যমন্ত্ৰী ডাঙৰীয়া ক'লে যে মাদ্ৰাছা পঢ়িব নালাগে আপোনাৰ জেনেৰেল এডুকেশ্যন কৰক ডক্টৰ হওক ইঞ্জিনিয়াৰ হওক ভাল মানুহ এই কথাখিনি ভাল মানুহ হওক এইখিনি বেয়া কাম কৰিলে নেকি এইটো কাৰণে আজিৰ দিনত পজিটিভ মেণ্টেলিটি মোৰ দেখা মতে এনেকুৱা এজন মুখ্যমন্ত্ৰী যিজন মুখ্যমন্ত্ৰীৰ এটা পজিটিভ এটা মেণ্টেলিটি আছে যে অসমখনত কেনেকৈ আমি অল্ড ৱৰ্ল্ড ডেভেলপ কৰি কেনে অসমখনত যাতে ভাৰতবৰ্ষৰ মাজত এটা ভাল জগত আমি লৈ যাব পাৰি এতিয়া কথাটো হৈছে কি কংগ্ৰেছৰ অৱস্থাটো কি হৈছে প্ৰধানমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীৰ বিৰোধিতা কৰোঁতে কৰোঁতে এনেকুৱা অৱস্থা হৈছে সিহঁতে দেশৰ বিৰোধিতা কৰি আছে আৰু ইয়াতে মুখ্যমন্ত্ৰীৰ বিৰোধিতা কৰোঁতে কৰোঁতে কিছুমান সুযোগ নিজেও নষ্ট কৰে এই ৰাম মন্দিৰটো মানে ৰাম মন্দিৰৰ ক্ষেত্ৰত ৰাহুল গান্ধী দুদিনমান আগতে গৈ বোলে মোৰ পিতৃ ৰাজীৱ গান্ধীৰ দিনতে আমি এই ৰাম মন্দিৰ মুকলি কৰিছোঁ বুলি সুযোগ লৈ তেওঁ যথেষ্ট মানে সেইটো কৰিব পাৰে কাৰণ এই কথাটো যিমানেই যি নহওক ৰাজীৱ গান্ধী ডাঙৰীয়াই ৰাম মন্দিৰ সম্পৰ্কত আটাইতকৈ বলিষ্ঠ সিদ্ধান্তটো লৈছিল আৰু তেতিয়া 1987ত সদায় চনত সহজ কথা নাছিল এটা এটা শক্তিশালী সিদ্ধান্ত লৈছিল প্ৰিয়ংকা গান্ধীয়ে কৈয়ে দিছে ৰাম মন্দিৰৰ কৃতিত্ব মোৰ ফাদাৰে পাব পাব লাগে সেই কৃতিত্বটো ল'বলৈ ৰাহুল গান্ধী থাকিব লাগে নাযায় কেনে নাযায় কেনে যদি সিহঁতে কৈ থাকে কেনেকৈ হ'ব বোলে আমি পুতা খুঁটাটো আহি আহি ডাঙৰ এই বিল্ডিংটো হ'ল আমাৰ ভাল লাগে লেফ্টিষ্ট মেণ্টেলিটি আহিব লাগে ক'ৰবাত কংগ্ৰেছে কোনোবা নহয় ক'ৰবাত এটা মানে দিয়া আৰু সেইটো কিন্তু বিজেপিয়ে সুযোগ লৈ কংগ্ৰেছক আৰু অলপ মানে চাৰিওফালে সুযোগকৈ ডাঙৰ কথাটো এনেকুৱা হৈছে যে আল্টিমেটলি ৰাম আমাৰ সভ্যতা সংস্কৃতিৰ প্ৰতীক ৰাম প্ৰত্যেকটা ভাৰতীয় মানুহৰ মাজত আছে কি তাতে কোনো বেলেগ কোনো কথা নাই ধৰ্ম বৰ্ণ হেৰিয়াৰ কথা নহয় এইটো সময়ত কংগ্ৰেছে যিটো ঘটনা কৰিলে এইটো সময়ত কি কি এতিয়া ছেকুলাৰিজমৰ কথাটো ক'লে ভাস্কৰ দাই ছেকুলাৰিজমৰ কথাটো কেনেকুৱা ক'ব আৰু ছেকুলাৰিজম মানে কি এটা এটা কমিউনিটিৰ কাৰণে মানে ৰাজীৱ গান্ধী ডাঙৰীয়াৰে কাউণ্টাৰ কৰিছে আৰু ৰাজীৱ গান্ধী ডাঙৰীয়া ৰামৰ প্ৰধানমন্ত্ৰী হিচাপে দেশজুৰি ভাল ভাবো আছে এইটো এটা মই কৈছোঁ মই ৰামৰ বিৰোধিতা কেতিয়াও কংগ্ৰেছে কৰা নাই আৰু কেতিয়াবা এনেকুৱা ধৰণৰ হয় দে চাওক আমাৰ আমাৰ সমস্যা হয় যেনে অসম গৌৰৱ বঁটা অসম গৌৰৱ বঁটাটো হিমন্ত বিশ্ব শৰ্মাৰ বঁটা নহয় বিজেপি চৰকাৰৰ বঁটা নহয় এই চৰকাৰখনৰো বঁটা নহয় অসম গৌৰৱ বঁটাটো অসমৰ বঁটা আপোনালোকৰ মানুহকেইজন যদি মাতাকেইজন খালী থাকিলে বা দেশৰ যদি গণৰাজ্য দিৱস বা দেশৰ আমাৰ যিবোৰ ডাঙৰ ডাঙৰ অনুষ্ঠান আছে সেইবোৰ আমাৰ দেশৰ অনুষ্ঠান চৰকাৰ যিয়ে নহওক কাইলৈ আপোনাৰ চৰকাৰ হ'লেও হ'ব কাইলৈ এ আই ডি এফৰ চৰকাৰ হ'লেও যি চৰকাৰ নহওক সেইবোৰ কিছুমান সেইটো কিন্তু ক'ৰবাত নহয় ক'ৰবাত আপোনালোকে যিটো কৈছে আৰু অমৃত কলচত গ'লে ছাছপেণ্ড কৰা হয় কাৰণ দেশৰ যিবোৰ অনুষ্ঠান বাৰু অমৃত কলহটো বাৰু এটা নতুনকৈ দিয়া এজেণ্ডা সেইটো বেলেগ কথা কিন্তু দেশৰ যিকেইটা ডাঙৰ ডাঙৰ অনুষ্ঠান আছে এই অনুষ্ঠানকেইটাত কিন্তু কংগ্ৰেছৰ সমান অৱদান নিশ্চয় থাকিব কম বেছি হ'ব পাৰে কংগ্ৰেছৰ দিনত কেতিয়াও একো ভাল হৈ যোৱা নাই এইটোতো নহয় নহয় ৰাম মন্দিৰৰ কাৰণে ৰাজীৱ গান্ধীৰ এটা শক্তিশালী স্থিতি আছিল এতিয়া কংগ্ৰেছৰ কথাটো বাৰু ঠিকে আছে আপোনালোকে কংগ্ৰেছে একো নকৰিলে প্ৰথম কথা কংগ্ৰেছে চবে পেটে পেটে চবেই বুজি পায় কিন্তু আমি এতিয়া ৰাজনীতিৰ কথা যেতিয়া পাতোঁ তেতিয়া কথাখিনি আমাৰ অলপ উল্টা পুল্টা হয় কংগ্ৰেছৰ সময়ত দেশখন কেনেকুৱা আছিল সেই দেশখন তেতিয়াৰ পৰা আনি আপোনাৰ আই আই এমৰ পৰা আৰম্ভ কৰি আই আই টিৰ পৰা আৰম্ভ কৰি এইমছৰ পৰা আৰম্ভ কৰি না আপোনাৰ যিটো ইছৰোৰ পৰা আৰম্ভ কৰি প্ৰত্যেকখিনি কাম আজি যিসকল নেতা যিখিনি যিবোৰ স্কুলত পঢ়িছে কলেজত পঢ়িছে গোটেইখিনি কংগ্ৰেছে আজিকালি বিজেপি আৰু এটা কংগ্ৰেছ হৈ থাকোঁতে ভাল আছিল তাৰপিছত আই কংগ্ৰেছ হৈ যেতিয়া আকৌ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ আৰু শুনক বেয়া হ'ল শুনক সেইটো এটা আজি যেতিয়া ইলেক্ট্ৰনিক্সৰ শুনক আজি যিটো ডিবিটিটো মনমোহন সিং ডাঙৰীয়াই নন্দন নীলে কানি আপোনালোকে সকলোৱে জানে ডিবিটিও তেওঁ শুনক জি এছ টিও আপোনালোকৰ দিনতে আছে ক্ৰেডিটটো আপোনালোকে নলয় ডাইৰেক্ট বেংক ট্ৰেন্সফাৰ যেনেকৈ ছায়েন্সে ডেভেলপমেণ্ট কৰিছে তেনেকৈ ধৰণে পইচাবিলাক দিবৰ কাৰণেই কংগ্ৰেছৰে এইবিলাক পাতনি মেলা এই কথাখিনি আমাৰ এতিয়া চৰ্চা নহয় গোটেই বস্তুখিনিৰ যিটো ফাউণ্ডেশ্যনটো কংগ্ৰেছে কৰি আনিলে আজি যিখিনি পইচা এটা বাটন টিপিলে 10 কোটি মানুহে একেলগে পইচা পায় এই কামটো কোনে কৰিলে বিগিনিংটো কোনে কৰিলে কিন্তু কি হয় এইটো এটা অৱধাৰিত প্ৰচেছ আজি বৰ্তমান চৰকাৰখনো কিছুমান ভাল কাম কৰিছে কংগ্ৰেছৰ সময় হৈছে এটা চমু বিৰতি এটা বিৰতি লৈছোঁ বিৰতিৰ পিছত ঘূৰি আহিম চৰ্চা অব্যাহত থাকিব।